চুপ, সকলো মনে মনে থাকিব, মুখ বন্ধ কৰক, যদি বন্ধ নহয় তেন্তে ডিঙিত লগাই থওক চাইলেঞ্চাৰ, তথাপি জোৰত কথা নক'ব। এয়াই হৈছে দিল্লীৰ শেহতীয়া নিৰ্দেশৰ সাৰাংশ। ৰাজনীতিৰ পৰা নিৰ্দেশ পোৱাৰ পিছতে অসমৰ হিন্দুবীৰৰ মুখ বন্ধ হৈছে। ওপৰৰ পৰা তললৈ সকলো পৰ্যায়ৰে নেতাৰ মুখত লাগি গৈছে অদৃশ্য তলা। হিন্দুক উদ্ধাৰৰ নামত অনবৰতে সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা শিলাদিত্য দেৱৰ প্ৰাৰ্থিত্ব কৰ্তন কৰি বিগত সময়ত বিজেপিৰ নেতৃত্বই দিছিল কঠোৰতাৰ ইংগিত। কিন্তু এইবাৰ নিৰ্বাচনৰ পূৰ্বে দিল্লীয়ে দিছে বিশেষ নিৰ্দেশনা। সংঘ পৰিয়ালৰ সকলো বিবিধ ক্ষেত্ৰৰ সংগঠনৰ বাবে জাৰি কৰা নিৰ্দেশনাই সচকিত কৰি তুলিছে। সেয়ে বিগত কিছুদিন সাম্প্ৰদায়িক উগ্ৰতা কমিছে সত্যৰঞ্জন বৰাৰ দৰে নেতাৰ। বিজেপিৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত নহলেও তেওঁ যিহেতু সংঘ পৰিয়ালক ওলাই কৰিব নোৱাৰে, সেয়ে মুখ চম্ভালিবলৈ বাধ্য হৈছে। একেদৰে শেহতীয়াকৈ পুৱতি নিশাৰ আজানক লৈ আপত্তি কৰা শিলাদিত্য দেৱকো বাজপেয়ী ভৱনে সতৰ্ক কৰি দিছে। তেওঁলোকক জনাই দিয়া হৈছে অসমত মুছলমান ভোটৰ আশা ত্যাগ কৰিলেও দেশৰ আন প্ৰান্তত কেৱল হিন্দুত্বৰ শ্লোগানেৰে বিজেপি জিকিব নোৱাৰে, কিন্তু সাম্প্ৰদায়িক মেৰুকৰণ কৰিলেও বিহা হ'ব শাস্তি। এই নীতিৰে বিজেপিয়ে লোকসভা নিৰ্বাচনত টিকট কাটিছে কেইবাজনো নেতাৰ। নাথুৰাম গডছেৰ প্ৰশংসাৰ বাবে ভূপালৰ সাংসদ সাধ্বী প্ৰজ্ঞাক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়া নাই। গেৰুৱা বসন্তধাৰী সাধ্বীয়ে পোৱা নাই টিকট। দাক্ষিণাত্যৰ যোগী হিচাপে পৰিচিত অনন্ত কুমাৰ হেগড়েকো বিজেপিয়ে বঞ্চিত কৰিছে। তেওঁ অনাগত সময়ত বিজেপি চৰকাৰে সংবিধান সংশোধন কৰিব বুলি দাবী কৰিছিল। দিল্লীৰ হিন্দুত্ববাদী সাংসদ ৰমেশ বিধুৰীয়েও পোৱা নাই টিকট। একেদৰে পশ্চিম দিল্লীৰ কেইবাবাৰো সাংসদ হোৱাৰ পিছতো বঞ্চিত হৈছে কট্টৰ হিন্দুত্ববাদী প্ৰৱেশ চাহিব বাৰ্মা, অৰ্থাৎ কট্টৰপন্থীক শাস্তি বিহা বুলি জনতালৈ বাৰ্তা প্ৰেৰণ কৰিছে মোদীয়ে। গতিকে বিজেপিয়ে সলনি কৰিছে নিৰ্বাচন জয়ৰ ফৰ্মুলা। নিউজ ডেস্ক, বাৰ্তা।